বাজেটত এইবাৰ যেনেধৰণে আমি আগতে ভাবিছিলোঁ যে কিবা চমক নাথাকিব, সেই গতিকে কোনো চমক নাই। তেখেতসকলে গতানুগতিকভাৱেই বাজেটখন দিছে, কিন্তু যোৱা সময়ছোৱাত বহুখিনি ঘোষণা কৰা হৈছিল যোৱা কেইবাটাও বছৰত, আপোনালোকেও সেইখিনি জানে। তাৰ কিন্তু এতিয়াও সেইবিলাক ঘোষণা ৰূপায়ণ হোৱা নাই। বাগান অঞ্চলত প্ৰতিটো লাইনৰ ৰাস্তা পকীকৰণ কৰাৰ কথা আছিল, সেই দিশত আমি বিশেষ সঁহাৰি পোৱা নাই। গ্ৰামাঞ্চলৰ বাট পথত PMJSY-ৰ বিভিন্ন ফেজৰ কাম হৈ থাকে, আপোনালোকে জানে। আজি এবছৰ ধৰি খুব সম্ভৱ কোনো কাম হোৱা নাই PMJSY-ৰ, আৰু লেবাৰ তাৰ ঠিকাদাৰসকলেও পুঁজি আবণ্টন পোৱা নাই। ঠিক তেনেকৈ যিখিনি অসম আৰক্ষীৰ 1000 কোৱাৰ্টাৰ বনোৱা কথা আছিল, সেইখিনি কোৱাৰ্টাৰ এতিয়ালৈকে ক'ত হৈছে আমি মুকলি কৰা দেখা নাই। আৰু তেনেকৈ কিছুমান ঘোষণা আছে যিবিলাক পুৰণা ঘোষণা, এতিয়া নতুনকৈ আকৌ এবাৰ ৰিপিট কৰিছে। যোৱা সময়ছোৱাত আপোনালোকৰ মনত থাকিব, লাইট এণ্ড ছাউণ্ড শ্ব'টো ইয়াৰ পূৰ্বে শিৱসাগৰৰ ৰংঘৰত হোৱাৰ কথা আছিল, কিন্তু আৰ্কিঅ'লজি ডিপাৰ্টমেণ্টে অবজেকশ্যন দিয়াৰ কাৰণে সেইটো আজি বহু বছৰতে হোৱা নাই। ইয়াৰ পূৰ্বে যেতিয়া আমাৰ চেয়াৰমেন জয়ন্ত বৰুৱা আছিল, তেতিয়া তেখেতে এই বিষয়ত আলোচনা কৰিছিল। সেই গতিকে কিছুমান পুৰণা প্ৰজেক্ট তেওঁলোকে পুনৰ ৰিপিট কৰিছে, আৰু কিছুদিন পিছতহে বাজেটৰ প্ৰকৃত মূল্যায়ন হ'ব। এতিয়া নিশ্চিতভাৱে যিখিনি ঘোষণা আহিছে সেইখিনি সকলোৱে আগ্ৰহেৰে লক্ষ্য কৰিব। তেখেতসকলে 600,000 নতুন অৰুণোদয় আঁচনিৰ হিতাধিকাৰী দিয়াৰ কথা আছে, এইটো যথেষ্ট সময় ধৰি কৈ আছে। আনকি ৰেচন কাৰ্ডৰ এই চৰকাৰ অহাৰ লগে লগেই, আজিৰ পৰা 5 বছৰ আগত কৈছিল যে বহুখিনি অযোগ্য হিতাধিকাৰীয়ে ৰেচন কাৰ্ডৰ মানে মালিক হৈ আছে, সেইসকলক তেওঁলোকে চাৰেণ্ডাৰ কৰিব কৈছিল। কিন্তু 94% কভাৰেজ বুলি ক'লেও এতিয়া বহু লোকে আমাৰ ফুড ছিকিউৰিটি এক্টৰ অধীনত একো সুবিধা পোৱা নাই। সেই গতিকে কাম বহুত আছে, এইখিনি কিছু কথা উল্লেখ কৰা হৈছে, আৰু যিখিনি কৰিব পৰা নাই তেখেতসকলে উল্লেখ কৰা নাই, আৰু কৰিম বুলি কিছু সংকল্প লৈছে, সেয়া ভাল কথা। যোৱা সময়ত আমি কৈছিলোঁ, আজি কেইবাবছৰো আগত, যিহেতু কোঅপাৰেটিভ ইনষ্টিটিউট এটা খুব জৰুৰী, শিৱসাগৰৰ ৰাজীৱ গান্ধী ইনষ্টিটিউট অফ কোঅপাৰেটিভ ইউনিভাৰ্চিটি এখন আছে, সেই ইউনিভাৰ্চিটিখন অসম চৰকাৰৰ সমবায় বিভাগৰ পৰা শিক্ষা বিভাগে ল'ম বুলি কৈছিল। আজি বহুত কেইখন বিশ্ববিদ্যালয়ক অনুদান দিছে, কিন্তু শিৱসাগৰৰ কোঅপাৰেটিভ ইউনিভাৰ্চিটিখনৰ কোনো কথা তাত উল্লেখ নাই। ঠিক তেনেকৈ আৰু বিভিন্ন ধৰণৰ ঘোষণা যোৱা সময়ছোৱাৰ আছিলে। আমি মুখ্যমন্ত্ৰী মহোদয়ক বিৰোধী দলৰ হৈ সাক্ষাৎ কৰিছিলোঁ বিধায়কৰ পুঁজি আবণ্টন বৃদ্ধি কৰিবলৈ। তেখেতে লিখিতভাৱে নহয় মৌখিকভাৱে আমাক আশ্বাস দিছিল, কিন্তু সেই আশ্বাস পূৰণ হোৱা দেখা নাই। অনুৰূপ ধৰণেৰে আনটাইড ফাণ্ড যোৱা পূৰ্বৰ চৰকাৰৰ সময়ত তেখেতসকলে কৈছিল যে কমেও 50 লাখকৈ প্ৰতিজন বিধায়কে পাব, আৰু অতিৰিক্ত 300 কোটিমান টকা মুখ্যমন্ত্ৰীৰ হাতত থাকিব, যিখিনি তেখেতসকলে আবণ্টন দিব। কিন্তু এতিয়া আমাৰ বিধায়কসকলক মাত্ৰ 10 লাখকৈ দিয়া হৈছে, তাকো সকলোবিলাক বিধায়কক দিয়া হোৱা নাই। সেই গতিকে আমি ঘাটি কম হোৱাৰ কাৰণে ভাল পাইছোঁ, কিন্তু চৰকাৰখনে কেনেকৈ নিজৰ যিখিনি প্ৰতিশ্ৰুতি সেইখিনি পূৰণ কৰিব সেইটো আমি চাম, আমি লক্ষ্য ৰাখিম, আৰু চৰকাৰক সহযোগিতা আগবঢ়াম যাতে তেখেতসকলে যিখিনি প্ৰতিশ্ৰুতি দিছিল সেইখিনি ৰূপায়ণ কৰিব পাৰে।